गवर्नमेंट शिक्षण महाविद्यालय न
কন্টেন্ট অনুযায়ী ইউনিট অনুযায়ী লিখা থাকে যে পরীক্ষাত সেই ইউনিটটোৰ পৰা কিমান নম্বৰৰ আমি পেপাৰ কাটিব লাগে। গতিকে আমি এটা কৰিব লাগে কি আমি নিৰীক্ষণ কৰিব লাগে যে মই যে এটা ক্লাছত মোৰ আগৰ ক্লাছটোত মই কৈছিলোঁ যে যেতিয়া কন্টেন্টবোৰ থাকে সেই কন্টেন্টবিলাক কি কৰিব লাগে যে চিম্পল টু কমপ্লেক্স হ'ব লাগে অৰ্থাৎ অলপ ইজিৰ পৰা জটিললৈ যাব লাগে। এতিয়া খালি আমি চাব লাগে যে সেই চিলেবাছখনত সেই ধৰণে ইউনিটবোৰ বনোৱা হৈছেনে নাই। আৰু কৈছিলো যে ৱেটেজ টু অবজেক্টিভ যেতিয়া মই এটা ক্লাছ কৰিছিলো আপোনালোকৰ নিশ্চয় মনত আছে ব্লু প্ৰিণ্টৰ আৰু সেই ব্লু প্ৰিণ্টৰ যেতিয়া মই ক্লাছ কৰিছিলো তেতিয়া সেই ক্লাছত কি কৈছিলো যে ৱেটেজ টু কণ্টেণ্ট কণ্টেণ্টত এটা ৱেটেজ থাকে অৰ্থাৎ কিছুমান কণ্টেণ্ট বেছি প্ৰয়োজন কিছুমান কণ্টেণ্টৰ প্ৰয়োজনীয়তা অলপ কম থাকে আৰু সেই হিচাপেৰে মাৰ্কছবিলাক দিয়া থাকিব লাগে। যদি নাই আপুনি সেইটো এতিয়া এনালাইসিস কৰিব সেইটো আপুনি নিৰীক্ষণ কৰিব। এইটোৱে হল আমাৰ এই সিলেবাসৰ ওপৰত চাবলগীয়া আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। এইবাৰ কব বিচাৰিছো যে আমি যে যি সিলেবাসৰ কথা কলো সেই সিলেবাসত কিমান কেইটা ইউনিট আছে আমি উলিয়াই পেলালো মাৰ্কছ আমি উলিয়াই পেলালো। এতিয়া আমি সেই প্ৰতিটো ইউনিট পঢ়াবলৈ আমাক কিমানটা ক্লাছ লাগিব আৰু সেই কিমানটা ক্লাছ লাগিব বা তাত আমি ইভালুৱেশ্যনৰ কাৰণে ক্লাছ ৰাখিছো নেকি বা আমি তাৰ কাৰণে ৰিমিডিয়েল ক্লাছ প্ৰয়োজন হ'ব বুলি ভাবিছো নেকি। গতিকে মই এই চাৰ্টখন আপোনালোকক একবাৰ দেখুৱাইছো চাব। এই চাৰ্টখনত আমি সেই ধৰণে আমি বনাইছো আমি এটা ইউনিটৰ কাৰণে কেইটা ক্লাছ লাগিব কেইটা আমাৰ ইভালুৱেশ্যনৰ কাৰণে ক্লাছ লাগিব বা আমাৰ ৰিমিডিয়েল ক্লাছ লাগিব নেকি এই ধৰণে কৰি আমি এটা ইউনিটৰ কাৰণে আমি টোটেল ক্লাছ উলিয়াই পেলাইছো। এতিয়া সেই ধৰণেৰে আমি গোটেই কেইটা ইউনিট উলিয়াম আৰু গোটেই কেইটা ইউনিট উলিয়াই আমাৰ প্ৰয়োজনীয় আটাইখিনি ইউনিটৰ কাৰণে কিমান ক্লাছ হয় আমি টোটেল উলিয়াই পেলাম। এইখিনিতে এটা কথা কওঁ ডিয়াৰ ষ্টুডেণ্টছ যে মই এটা আপোনালোকক ক্লাছ কৰিছিলো সেই ক্লাছটো নিশ্চয় মনত আছে আপোনালোকৰ ইউনিট প্লেন ইয়াৰলি প্লেন এনেধৰণৰ এটা ক্লাছ কৰিছিলো আৰু সেই যে ইয়াৰলি প্লেনৰ কথা কৈছিলো তাত মই আপোনালোকক কৈছিলো যে আমাৰ বছৰটোত 365 দিন থাকে আৰু 365 দিনৰ পৰা আমি হলিডেখিনি বাদ দিম বা চানডেখিনি বাদ দিম তাৰপিছত আমি টিচিং এ নন টিচিং ডেখিনি উলিয়াই পেলাম আৰু নন টিচিং ডে বাদ দি পেলাই আমাৰ যিখিনি টিচিং ডে থাকে সেই টিচিং ডেখিনিৰ লগত মিলাই লৈ আমি আমাৰ যিখিনি ক্লাছ কৰিবলগীয়া আছিলে বিষয়বস্তুখিনি সেই বিষয়বস্তুখিনি কাৰণে আমি ক্লাছবোৰ ভগাই লওঁ। মনত আছে নিশ্চয়। এতিয়া কথা হৈছে কি যে সেই যে কথাখিনি কলো সেই কথাখিনি কিন্তু ইয়াৰ লগত এতিয়া ৰিলেট হৈ থাকিব। এতিয়া চাব যে যদি মোৰ ৱৰ্কিং ডেজ অৰ্থাৎ ৱৰ্কিং ডেজ বুলি কলে কিন্তু আমাৰ টিচিং ডে নহয় কেতিয়াবা কিছুমান দিন থাকে যত আমি কলেজলে স্কুললে আমি আহো কিন্তু ক্লাছ নহয় কিন্তু সেইটো হল ৱৰ্কিং ডেজ কিন্তু টিচিং ডে হল যেতিয়া মই ক্লাছ কৰিম। গতিকে মই টিচিং ডেখিনি উলিয়াই লৈ যেতিয়া মই ইয়াৰ লগত ৰিলেট কৰিম তেতিয়া এটা বস্তু চাব যে যেতিয়া আপোনাৰ টিচিং ডে ধৰি লৈছো প্ৰতিটো ইউনিটৰ কাৰণে আপুনি এটা ধাৰ্য কৰিছে আৰু কৰি কৰি গৈ আপুনি লাষ্টত ধৰি লৈছে যে আপোনাৰ টিচিং ডে 180 ডেজ প্ৰয়োজন হৈছে কিন্তু আপুনি যি ইয়াৰলি প্লেন কৰিছিলে তাত আপুনি ধৰি লৈছে যে 210 দিনমান আপুনি টিচিং ডে পাব। এতিয়া ভেৰি গুড 210 দিন যদি আপোনাৰ হাতত টিচিং ডে আছে আপুনি 180 ডেজৰ কাৰণে আপোনাৰ প্লেনখন বনালে এতিয়া আপোনাৰ হাতত ৰিমেইনিং কি থাকিলে আপোনাৰ 30 দিন থাকি গ'ল। এতিয়া সেই যে ৰিমেইনিং 30 দিন থাকিলে সেই 30 ডেজত আপুনি কি কৰিব পাৰিব ৰিভিজন কৰিব পাৰিব আৰু কেতিয়াবা আপুনি এইটোও নাভাবিব যে আপুনি 180 ডেজ বনাই থৈছে আপুনি সদায় যে কিবা এটা কথা আপোনাৰ কেতিয়াবা অকেজনেলি প্ৰব্লেম এটা হ'ব পাৰে। যদি আপোনাৰ কিবা এটা প্ৰব্লেম আহি যায় তেতিয়া কিন্তু আপুনি 180 ডেজ আৰু 180 ডেজ যদি দুইখিনি মিলি থাকে তেতিয়াহ'লে আপোনাক এটা দিন যদি আপুনি মিছ কৰে তেতিয়া কিন্তু আপুনি কি হ'ব নিগেটিভলৈ আহি যাব। নিগেটিভলৈ অহা মানে আপুনি পুৱৰ হৈ গ'ল কিন্তু সমান হৈ থাকিলে এভাৰেজ আপুনি হ'ল ঠিক আছে ঠিকে ঠিকে গ'ল এভাৰেজ হ'ল আপুনি গুড পালে কিন্তু তাত যদি অকণমান হিম হেৰি হয় তেতিয়া কিন্তু আপুনি বিলো 11 আহিব লাগিব। গতিকে আপোনাৰ যে 30 দিন ৰিমেইনিং থাকিলে সেইটো যদি ৰৈ যায় তেতিয়াহ'লে আপুনি কি হ'ব ভেৰি গুডলৈ আপুনি গুচি যাব। এইটোৱে হ'ল ডিফাৰেঞ্চ। আপুনি চাৰ্টখন চালেও আপোনালোকে
বুঝি পাব আর মূল যদি সেই প্রিভিয়াস ক্লাসটো আপোনালোকর মনত আছে ইয়ারলি প্ল্যানর তার লগত যদি আপোনালকে কম্পেয়ার করে তেতিয়াহলে এই কথাখিনি আপোনালকে বুঝিবলে বেশি সহজ হয়ে যাব ক্লিয়ার স্টুডেন্ট মই আশা করছো মই যিখিনি কথা কলো এই কথাখিনি আপোনালকে ভালদরে আয়ত্ত করব পারিছে আর এই গোটেই কথাখিনির উপরতেই এই যেখানে আমি স্টাডি করিম এই স্টাডিখিনির উপরতেই আমি কি করিম আমার টেক্সটবুকখন আমি আমার সিলেবাসখন আমি অ্যানালাইসিস করিম আর যদি ইয়ার যিখিনি পয়েন্ট বেয়া বলে আমি পাম তাক আমি বেয়া বলে কম যিখিনি পয়েন্ট ভাল বলে আছে আমি তা ভাল বলে অ্যানালাইসিস করিম আর সেই গোটেই অ্যানালাইসিসটো মই মোর পরবর্তী ক্লাসত আলোচনা করিম আজির ক্লাসটো মই ইমানতে সামৰিছো যদি আজির ক্লাসটোর উপর আপনার কিবা ডাউট আছে তেন্তে কথা নাই সদায় কোৱাৰ দৰে আজিও কৈছো মোৰ কমেন্ট বক্স খোলা আছে আপোনালোকে কমেন্ট কৰিব আৰু মই চেষ্টা কৰিম আপোনালোকৰ সেই সন্দেহবোৰ সেই ডাউটবোৰ ক্লিয়াৰ কৰিবলৈ ষ্টে হোম ষ্টে সেফ নমস্কাৰ।